কোনে তোমার মূৰত মোৰ বিৰুদ্ধে পুক হুমুৱাইছে কোৱা ৰাজ কোনে তোমাক মোৰ বিষয়ে এনেকুৱা কিছুমান কথা কৈছে যে বৈদেহি মই কেঁচুৱা ল'ৰা নহয় কোনেও মোক কথা লগাব নালাগে বা কোনেও মোৰ মূৰত পুক হুমুৱাই দিব নালাগে মোৰ নিজৰ জ্ঞান বুদ্ধি আছে কিন্তু তোমাৰ এই জ্ঞান বা বুদ্ধিবোৰ মোৰ ক্ষেত্ৰত প্ৰয়োগ নকৰা বৈদেহি আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।